Ơi khô sạch, khô lỡ đó mà là khô rơi ra. Namaskar. আমার এই দাদা হন্ডি সিনেটালে আপনার সকাল কাছে একদম জানাইছো। আজি আমি গৈ আছো চিড়িয়াখানার লগতে আছে সৰু দাদা আৰু ডাঙৰ দাদা। বোলা তাত যে ভিডিঅ'টো আৰম্ভ কৰো। ইয়াত কেছ পইচাৰে টিকট কটা নহয়, তাত অনলাইন অনলাইন কৰিব লাগে, অনলাইন পে'মেণ্ট কৰিব লাগে, তেতিয়াহে টিকট পায়। ডাইৰেক্ট কেছ পইচাৰে নোৱাৰে। আৰু এটা টিকটত 33 টকাকৈ 33, 3 বছৰৰ পৰা 1 বছৰ বয়সৰ 13 টকা, বাকী আমাৰ 33 টকা। ইমান ধুনীয়া পৰিৱেশ, মানে বান্দৰটোৰ চেলাউৰিটো চাই লওকচোন। ইয়াত ধুনীয়া ধুনীয়া চৰাই আছে, 3 ধৰণৰ চৰাই আছে। পুৰা পানী বটল এটা ল'লোঁ, 20 টকাত লৈছোঁ। কিন্তু এই বটলটো পানীটো খোৱাৰ পাছত যদি খালী বটলটো আপুনি তাতে গেটত ঘূৰাই দিয়ে, তেতিয়াহ'লে 10 টকা এটা ঘূৰাই দিয়ে, আপোনাকো ঘূৰাই দিব। মানে তেতিয়া বটলটোৰ দাম 10 টকা হ'ব। এনেই আৰু খালী বটলটো লৈ যোৱাতকৈ বটলটো ফিৰাই দি যাম, তেতিয়া 10 টকা এটা ঘূৰাই পাম। কিমান ভাগৰ লগত ধেমালি কৰিলো, এতিয়াহে সময় নাপাওঁ ৰং খেলা। আৰু কিমান ধেমালি, ইমান দৌৰিলো ভাগৰ লগত। মন মাতি বহুতো আছে কতবা। কি কৰিছে, মই দেখাই নাই। মুখখন দাঙি দিছে দিয়ক, গা ধুই আছে না। হৰিণা চাওক, গড় আৰু হৰিণা একেলগে আছে। চিৰিয়াখানাখন অকল অন্য সৌন্দৰ্যৰ বাবে নহয়, ইয়াতে আহি কিনে বহুত জ্ঞান আপোনাৰ আহৰণ কৰিব পাৰে। আহিব সকলোৱে, গৰম বন্ধ দিবই, যাতে সকলোৱে আহিব। ধন চেং ঘোলৰ মালা, ঐ খো চেং ঘোলৰ মালা, ৰৈ যা চেং ৰৈ যা চেং, বিহুতলিৰ মাজৰে জেং, ঐ নাচ ঐ নাচ নাচ ঐ নাচ, তই চেং মই চেং, একে এখন দিলৰে মাছ।
বটলটো হেলো ফ্রেন্ডস আজি রবিবার বলে আমি আহিলো গুয়াহাটী চিড়িয়াখানাত ভাইটি ভন্টি মই তিনজন আহিলো মাকো আহিব মানে কইছিল কিন্তু মা আজি নাহিলে মানে পুরাব মন আছিল মাকো লৈ আহিব মন আছিল কিন্তু নাহিল সঁচাকৈ ভাল লাগিল মানে আজি আহি কিনে ধুনীয়াকৈ আমি জীৱ চালোঁ আৰু বাঘ হৰিণ সিংহ গোটেই চালোঁ গছ গছনিবিলাকৰ নামবিলাক লিখা আছে ভাল লাগিছে আহি কিনে আপোনালোকৰ আহি কিনে মানে চিড়িয়াখানা বাই বাই দি যাওঁ ঘৰলৈ যাওঁ আৰু এতিয়া আৰু বহুতেন থাকিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব প্লিজ কৰি দিব যাওঁ আৰু বাই বাই আৰু নেক্সট